বিদ্যালয় শিক্ষাৰ ষ্ট্ৰাকচাৰৰ হলনি এতিয়া হ'ব 5+3+3+4 5 মানে অঙ্গনবাদী তিনিটা শ্ৰেণী আৰু ক্লাছ 1 এণ্ড 2 আৰু এই পাঁচটা শ্ৰেণীৰ এই ষ্টেজটোক কৈছে ফাউণ্ডেশ্যন বা বুনিয়াদ 5 মানে অঙ্গনবাদী তিনিটা শ্ৰেণী আৰু ক্লাছ 1 এণ্ড 2 আপোনালোকে নিশ্চয় শুনিলে যে যোৱাকালি বিধানসভাৰ শীতকালীন অধিৱেশনত শিক্ষামন্ত্ৰী নিজে কৈছে যে অঙ্গনবাদীসকলে তিনিটা শ্ৰেণীত পাঠদান কৰিব লাগিব আৰু সেইবাবেই অঙ্গনবাদী কৰ্মীসকলৰ বাবে ভাল খবৰ যে তেওঁলোকৰ দৰমহা বৃদ্ধি পাব কিয়নো অসমত নতুন শিক্ষানীতি 2023ৰ পৰাই আৰম্ভ হ'বলৈ গৈ আছে আৰু সেই গতিকে অঙ্গনবাদী কৰ্মীসকলৰ দ্বাৰাই নিম্ন প্ৰাথমিকৰ তলৰ তিনিটা পাঠদান তেওঁলোকৰ দ্বাৰাই কৰা হ'ব ইয়াৰ নিশ্চয় অঙ্গনবাদী কৰ্মীসকলৰ কাৰণে ভাল খবৰ আৰু যাৰ ফলত তেওঁলোকৰ দৰমহা বৃদ্ধি পোৱাটো নিশ্চিত হৈছে ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ আন আন অঙ্গনবাদী কৰ্মী আৰু সহায়িকালৈ শ্বেয়াৰ কৰিব আনহাতে আপুনি যদি পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেনেহ'লে কৰ্মচাৰীসকলৰ লগত জড়িত শেহতীয়া খবৰসমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।